সময়ত যে অধীরথে পয়সা ঘূৰাব পাৰিব মই কিন্তু আশা দেখা নাই। আমাৰ এই মোবাইলটো টানি থাকে, এইটোকে দি দিম তাক, গেম খেলে যি খেলে খেলি থাকিব। মই কিন্তু এটা কথা বুজি নাপাওঁ, আমাক কোনোবাই অন্যায় কৰা বুলি জনাৰ পাছত আমি মাত মাতিব লাগে নে ভগৱানৰ ওপৰত এৰি দি বহি থাকিব লাগে? এই গোটেইখিনি কথা পৰিস্থিতিৰ ওপৰত নিৰ্ভৰ কৰে। এই ধৈনাৰ মুঠা নিলি বিক্ৰী হবান নাইয়ে, এটা মুঠাও ভাল নহয়, কিবা পালি নাৰিলে মানে দোকান কেনেকে চলিব? অপারেশন হবা লাগবো মানে তাক তো বহুত পয়সা লাগবো। ও তারও তো আমার নিচিনাই অবস্থা, কত পাবো হি ইমান পয়সা? আর এটা পয়সা নহলে চিকিৎসাও নহয় আজিকালি। তাকে কি বা হল, এটা বড় ডাঙর কথা হল, মোর বেয়াও লাগছে জানানে। হেরি নহয় অপারেশন তো কেতিয়া? হে প্রভু, লড়াটুক যেন আমার মাজলে সোনকালে ঘুরাই আনা। সি মোর লড়া নহয়, কিন্তু মোর লড়ার দরে বাইদেউজনী আহি পালেহি নে? ময়ূরে কথা পাতিছে, পয়সা কিমানমান লাগিব বুলি কৈছে, সুধিছিলে কিন্তু বিশেষ একো নকলে, হাতত কেইটামান পয়সা রাখবলৈ কৈছে, কিন্তু হাতত পয়সা থাকিলেও নাথাকিলেও অপারেশনটো করবই লাগিব, যি খরচ হয় ইয়ারপা ওলাই যাওতে দিব লাগিব। আমার হাতত যিমানখিনি টাকা আছে সেইকেইটাৰে হব গৈনে? কতনো হব, লাগিব অলপমান। বাকি পয়সা তেনেহলে কোরপরা যোগাড় হব গুনগুন বা? ও গুনগুন বা, মোৰ দেখোন বুকুখন অনবরতে ধপধপাই আছে। তুমি অলপ বেছি ভয় কৰি আছা, ভয় নকৰিবাচোন। আমি যদি ভয় কৰি থাকো সি মনত সাহস কেনেকৈ পাব? তোমাক সাহসৰ কথা কৈছোঁ, কিন্তু ভিতৰি ভিতৰি মই কি এটা ভয় লৈ আছোঁ একমাত্ৰ মই আৰু ভগৱানেহে জানে। জীৱনটো আৰম্ভণি হওঁতে বহুত হেৰুৱালোঁ, আৰু হেৰুৱাৰ ভয়ে বুকুৰ ভিতৰলৈকে কঁপাই আছে মইনা। তুমি মোক কি বুজাবা, মই তোমাক কি বুজাম? চাওঁ মইনা, ইয়াত এনেকৈ মন মাৰি থকাতকৈ আমি হস্পিটেললৈ যাম ব'লা, কিজানিবা ক'ৰবাত সহায় পাওঁ। ব'লা। চক্ৰপাণীদা নমস্কাৰ, মই শ্বুটিঙৰ লোকেশ্যনতে আছোঁ, তুমি মোক টাইমটো দি থোৱাৰ কাৰণে ফোন কৰিছোঁ দেই। আচ্ছা, মই তোমাৰ এইবিলাক কথা একেবাৰে গমেই নাপাওঁ নহয়। দাদা, আচলতে মই আপোনাক নিজে ফোন কৰি কথাটো ক'ব লাগিছিল, কিন্তু এইবোৰত লাগি থাকোঁতে মই জনাবলৈ পাহৰি গ'লোঁ। বুজিছোঁ বুজিছোঁ, তুমি যে বন্ধুৰ লগত ইমানকৈ লাগি আছা মই সঁচাকৈ খুব ভাল পাইছোঁ দেই। হয় দাদা, থেংক ইউ। আজিকালি মানুহে মানুহৰ কাৰণে ভবা চিন্তা কৰা বাদেই দিছে। এনেকুৱা অৱস্থাত যে তুমি বন্ধুজনৰ কাৰণে ইমানকৈ লাগি আছা, সহায় কৰিছা, মই খুব ভাল পাইছোঁ দেই। থেংক ইউ দাদা। মই আশা কৰিম তোমাৰ বন্ধু অতি সোনকালে সুস্থ হৈ উঠক, আৰু তোমাৰ চেনেলত মই যাতে তোমাৰ সন্মুখত ইণ্টাৰভিউটো দিব পাৰোঁ তাৰ আশাত মই আছোঁ। হয় দাদা, সেইদিনটো যেন সোনকালে আহে। নিশ্চয় নিশ্চয় ভাইটি, তুমি তোমাৰ বন্ধুৰ চিকিৎসাৰ কামত লাগা। অঁ, অতি সোনকালে লগ পাম। ঠিক আছে দাদা, হ'ব দে, থৈছোঁ দিয়া। হিৰণ্য দা, আপোনাৰ শ্বটটো ৰেডি? অঁ, গৈছোঁ গৈছোঁ। ৰক্ষা, তেওঁ যে প্ৰগ্ৰেমটো কেঞ্চেল হোৱা বুলি জনাৰ পিছতো বেয়া নাপালে? বেয়া পোৱা হ'লে মোৰ মনটোহে বেয়া লাগিলে। মোৰ দৰে ল'ৰা এটাক তেওঁ নিজেই ফোন কৰিছে,
এনেকুৱা মানুহৰ প্ৰতি কব নোৱাৰাকৈ শ্ৰদ্ধা আহি যায়। অডিঅ'ৰ ওচৰলৈ যাওঁ। তোমালোকৰ কি প্ৰব্লেম হৈছে মোক ভালকৈ বুজাই কোৱাচোন। মানে শুক্ৰবাৰীনা মোৰ বন্ধু আৰু এই ককায়েক। ঐ কিবা খবৰ পালিনে? নাথুদা গোটেইখন বিচাৰিলোঁ দাদা, ক'তো বিচাৰি পোৱা নাই। ঠিক আছে তহঁতি এইফালে বিচাৰকে যা, মই এইফালে। ঠিক আছে আপুনি যাওক। শুনাচোন দাদা, গোটেইখন বিচাৰিলোঁ জানানে, ক'তোৱে বিচাৰি পোৱা নাই। কি হ'ব এতিয়া? নাথুদাই ফোন কৰিছিলে, চাইকেলখন পাইছে। চাইকেলখন পাইছে মানে কি চাইকেলখন পাইছে? দাদাৰ চেণ্ডেল। নাথুদা বলক। মইনা এনেকৈ কান্দি থাকিলে নহ'ব নহয়, আমি তাক প্ৰথমতে বিচাৰিব লাগিব ন। বলা বলা। অই ভাইটি এফালে নাহিবা, অলপ আগতে পানীত ল'ৰা এজন পৰিছে। কালি ইয়াতে নাৰ্ছ বাইদেউ এগৰাকীয়ে সহায় কৰি দিয়াত চিটটো পালোঁ। চিকিৎসা চলি আছে, কিন্তু অলপ আগতে গম পালোঁ যে তাৰ অপাৰেশ্যনহে হ'ব। কাৰ লগত কি কথা পাতিব লাগে আমি একো ধৰিবই পৰা নাই। সেই বাইদেউগৰাকীৰ সাহসতে আমি আছোঁ ইয়াতে। বুজিছোঁ, তোমালোকৰ লগত ডাঙৰ কোনো নাই নেকি? ডাঙৰ মানুহ মানে কালি মোৰ মা, মেম আৰু এওঁৰ দেউতাক আহিছিলে। দেউতাক অসুখীয়া, সেইকাৰণে বেছি সময় থাকিব নোৱাৰে। মেম অহা কথা আছিলে কিন্তু এতিয়ালৈ আহিয়ে পোৱা নাই, আৰু মোৰ মাও থাকিব নোৱাৰে। আমাৰ দোকান এখন যে আছে, দোকানখন এৰিব নোৱাৰে, আৰু থাকিওনো কি কৰিব। হস্পিটেলৰ কথাটো একো বুজিও নাপায়। ডাঙৰ মানুহ কোনো নাই বুলিয়ে ক'ব পাৰে। বুজিছোঁ, মই সব বুজি পাইছোঁ। তোমালোকৰ লগত যে এজন বন্ধু আছিলে, তেওঁ ক'ত গ'ল? তেওঁ আহি আছে, তেওঁ মোৰ দাদাৰ লগৰে হয়। ডাক্তৰৰ লগত ভালকৈ কথা পাতিবও পৰা নাই, আৰু পইচাৰ টেনশ্যনটোতো আছেই। কি কৰোঁ একো পাত্তাই পোৱা নাই। চিন্তা নকৰিবা, মই মোৰ লগৰ মানুহ এজনক লগ কৰিবলৈ আহিছিলোঁ, তেওঁক আজি ৰিলিজ দিব। তোমালোকৰ প্ৰব্লেমটো চাই মই ডক্টৰৰ লগত নিজে কথা পাতিম। ভয় নকৰিবা, নিশ্চয় ভাল। চক্ৰদাসুন, চিনি পাইছা? আপোনাক আৰু চিনি নাপামনে? আপোনাক কেনেকৈ লগ পাম বুলি ভবাই নাছিলোঁ। তোমালোকৰ কথাবোৰ মই বুজি পাইছোঁ, চিন্তা নকৰিবা। ইনচাৰ্জজন মোৰ চিনাকি, তেওঁ এতিয়াও ভিতৰতে আছে। তোমালোকৰ মাজৰে এজন মোৰ লগত আছে। দাদা ময়ে যাম। ঠিক আছে, পুলিচৰ কিবা? নাই নাই, সেইবিলাকলৈ আমি যোৱাই নাই। তাক কোনে মাৰিলে, কিয় মাৰিলে, কথা ক'ব পৰা হ'লেহে গম পাম। বুজিছোঁ বুজিছোঁ, এতিয়া আহা মোৰ লগত। চক্ৰপাণ্ডা। কোৱা। আপোনাক বহুত বহুত ধন্যবাদ, আপুনি যে উপযুক্ত ইমান সহায় কৰিব বিচাৰিছে তাৰ কাৰণে বহুত বহুত ধন্যবাদ। সহায় মানে মুখৰ কথা এষাৰহে। মোৰ কথাষাৰত যদি তোমাৰ বন্ধুৰ চিকিৎসাত সুবিধা হয় তেতিয়াতো ভালেই কথা। মোৰ নম্বৰটো এখেতক মই দি থৈ যাম, আৰু তেওঁৰ নম্বৰটোও মই ছেভ কৰি ল'ম। কিবা অসুবিধা হ'লে মোক ফোন কৰিবা, মই বেয়া নাপাওঁ। বিপদত সহায় কৰিবলৈ পালে ভালহে পাম। ঠিক আছে, থেংক ইউ চক্ৰপাণীদা। দাদা ভাল হ'বই লাগিব, নহ'লে আমি কোনেও জীয়াই থাকিব নোৱাৰিম। ভাল কিয় নহ'ব, ভাল হ'বই লাগিব। মই যিজন ডক্টৰৰ লগত কথা পাতি দিম তেওঁ খুব ভাল ডক্টৰ, তোমালোকৰ ভাল। এতিয়া আহা, তেওঁ আকৌ কিবা কামত ব্যস্ত হৈ গ'লে কথা পতাই নহ'ব। তোমালোকে কিবা এটা খাই আহাংগৈ যোৱা। গুণগুণ, মইনা এটা কথা মন কৰিবা, যি হৈছিল ভাল হৈছিল, যি হৈ আছে ভাল হৈ আছে, যি হ'ব ভাল হ'ব। চিন্তা নকৰিবা, কিবা এটা খাই আহাংগৈ যোৱা, ঠিক আছে? বলা, তোমাৰ নামটো কি আছিল বুলি ক'লা? মোৰ নাম ময়ূৰ মানস। মই নতুনকৈ এটা ইউটিউব চেনেল আৰম্ভ কৰিছোঁ। হয়নি? মই আপোনাৰ বাৰ্তালাপ চাই থাকোঁ, বহুতেই ভাল লাগে। লিখি থব। এইগৰাকী আকৌ ৰকেট যোৱা দি ক'লে পদ্মা ঘৰলৈকে যায় চাগে। দেখিছোঁ যেতিয়া মাত এষাৰ দিয়ে দিম। অ' খুৰী, খুৰী কোনফালে যায়? বাকী যদি সিহঁতে কিবা বাহানা মাৰে আমি লোৱাবোৰ আছোৱেই নহয়। হয় নেকি? সঁচাকে আছাতো? কিয় তেনেকে কৈছে? ইমান ডাঙৰ ঘটনা এটা ঘটোৱাৰ পিছত আমি মনে মনে থাকিব পাৰো নি? ঠিক আছে তেনেহলে, সিহঁতে নিজৰ মাটি ভেটি বিক্ৰী কৰি হ'লেও মোক পইচা দিবই লাগিব, আৰু আজি পইচা নিদিয়ালৈকে মই তাৰ পৰা উঠি নাহোঁ। ই আপুনি উঠি আহিব খুজিলেও আমি উঠি আহিবলৈ নিদিওঁ নহয়। কথাটো শুনি আমাৰ গোটেই ল'ৰাবোৰ জ্বলি আছে। বাকী আপোনালোকে একো নোকোৱাৰ কাৰণে উপজাচি ক'বলৈ বেয়া পাইছে, সেইকাৰণেহে মনে মনে আছে। শুনি বৰ ভাল লাগিলে, বৰ ভাল লাগিলে।
আমাৰ ইহঁতৰ দেউতাকৰ আকৌ বৰ ভয় নহয়। মোক আজি ইয়ালৈ আহি এইখিনি কথা ক'বলৈকে নিদিয়ে। মই বোলো কেলৈ নক'ম আকৌ? যাৰ কাৰণে আমি ইমান শাস্তি খাব লগা হৈছে সিহঁতেওতো শাস্তি খাব লাগিব। অঁ খাব লাগিব। আপুনি যাওক নহ'লে, এতিয়া ইয়াত কথা পাতি দেৰি কৰি থাকিব নালাগে, নহ'লে আকৌ দুইজনী ক'বলৈ ওলাই গুচিয়ে যায় নহয়। অঁ মই আহোঁ তেতিয়াহ'লে দেই বাবা, আহিছোঁ দিয়া। ঠিক আছে। আজি তাৰমানে যুদ্ধ হ'ব মৰমৰে, লাগি থাক। অমা মই অকণ ওলাই যাওঁ। নাই নাই দেই, তই এতিয়া ক'তো যাব নোৱাৰ। তই ক'বালে ওলাই গ'লে দেউতাৰে হুলস্থুল কৰিব, আৰু এইবোৰ হুলস্থুল সহ্য কৰি থাকিব মই নোৱাৰো দেই। তুমি দেউতাক নকলেই হ'ল। কি, মই আকৌ দেউতাৰক কিয় নকম? মই দেউতাৰক আজিলৈকে একো কথা লুকুৱা নাই আৰু ভৱিষ্যতলৈকেও নুলুকাওঁ। অমা মই দেউতা অহা আগতেই পাই যামহি, একদম প্ৰমিচ কৰিছো, প্লিজ। তই নো মিছা মিছিকৈ কিয় যাব লাগে? আৰু কলৈ যাওঁ তই? মই বিকাশৰ ওচৰ পৰা আহোঁ। বিকাশৰ ওচৰলৈ? কেলৈ বিকাশৰ ওচৰলৈ যাওঁ? তুমি দেখোন জানাই, সিদিনাখন দেউতাই তাক কম বেয়াকে ক'লে নে, এতিয়া যদি গৈ পেলাই মই তাক চৰি নকওঁ, মোৰ দেখোন ফ্ৰেণ্ড চেণ্ড নাথাকিবই। দেউতাৰে তোক বিকাশৰ ওচৰলৈ গ'লে বেয়া পায়, তইনো আকৌ কিয় যাব লাগে কচোন? দেউতাই বেয়া পালে নহ'ব নহয় মা, মানুহক লগ চকৰ প্ৰয়োজন হয় নহয়। এতিয়া মই ঘৰত অকলে, না মোৰ ভণ্টি আছে, না দাদা আছে, না ককাই আছে। এতিয়া যদি বাহিৰতো মোৰ কোনো লগ নাথাকে, মই কাৰ লগত ঘূৰিম কোৱাচোন? তোমালোক যাবা যাবা তেনেহ'লে, খাওঁতে যাবা, খেলোঁতে যাবা, টিউচনলৈ যাবা, কলেজলৈ যাবা, যাবা নে নোযোৱা মোৰ লগত কোৱা? হে এইটো আমি আকৌ তোৰ লগত গৈ ক্লাছত কেনেকৈ বহি থাকিব পাৰোঁ? সেইটোৱেতো কথা, মানুহক জীৱনত লগৰ প্ৰয়োজন হয়। যি এটা আছিলে বিকাশ, তাকো দেউতাই মোৰ লগত বেয়া কৰিলে। এতিয়া তুমি মোক নিজে কোৱাচোন, লগ চক নোহোৱাকৈ জীৱনত থাকিব পাৰি জানো? কোৱাচোন। নোৱাৰে বাৰু। যদি তুমি নোৱাৰো বুলি জানিছাই, তেনেহ'লেতো মই বিকাশক চৰি ক'বই লাগিব। ও মা, সি বেয়া ল'ৰা নহয়, সি পঢ়াত মোতকৈ চোকাহে। দেউতাই ইমান বেয়াকৈ ক'লে সি মনত কিমান কষ্ট পাইছে তুমি ভাবাচোন। আৰু সি দুখ পোৱাৰ পাছত যদি তাৰ পৰীক্ষাত হেম্পাৰ পৰে, তেতিয়া কোনে ৰেছপনচিবিলিটি ল'ব কোৱাচোন? সেইটো বাৰু নোহোৱা নহয়। সেইটোৱে কথা, মই চব কথা ভাবি চিন্তিহে কৈছোঁ। মই যাম, তাক লগ ধৰিম, চৰি ক'ম আৰু মই গুচি আহিম, হ'ব নে মা? ও মা, দেউতাইতো বুজি নাপায়, তুমি প্লিজ বুজি পোৱাচোন, সোনকালে যাম আৰু পটককে গুচি আহিম, প্লিজ। যা, কিন্তু একদম দেৰি নকৰিবি দেই। একদম নকৰোঁ, প্ৰমিছ কৰিছোঁ, একদম দেৰি নকৰোঁ, আহিছোঁ। এই ল'ৰাটো অকণো ডাঙৰ হ'বলৈ নিশিকিলে আৰু। আপুনি? অঁ, মোৰ নাম শান্তি, মই অধিয়থ মাক, চিনিটো পাইছেই চাগে। আহক ভিতৰলৈ। মই ইয়াত বহিবলৈ অহা নাই, মোৰ ল'ৰাটোৰ কোনে এনেকুৱা অৱস্থা কৰিলে? কি চাইছো? যুদ্ধ হ'ব এতিয়া। যুদ্ধ? কিয় যুদ্ধ? সি হৈছে কেলৈ? অধিৰথ মাক আহিছে, চাই থাকচোন মনুমতি। অ ভণ্টি, চাহ খোৱা নাই যে, চাহ বেয়া হৈছে নেকি? বেয়া পাইছা নেকি খাই? নাই হোৱা। আপুনি কেলৈ এনেকুৱা কথা কৈছে? কি কৈছো, এটাওতো মিছা কথা কোৱা নাই। এইবোৰ আপুনি আচলতে ভাবি লোৱা কথা চাগে। আমাৰ গুণগুণৰ কাৰণেনো অধিৰথক কেলৈ মাৰিব কোনোবাই? মাৰিয়ে থৈছে, এতিয়া আপুনি কেলৈ মাৰিছে বুলি ক'লে হ'ব নেকি? নহয় নহয়, আপোনাৰ কিবা এটা ভুল হৈছে। অধিৰথক বিচাৰি নাই পোৱা কাৰণে গুণগুণে বিচাৰি গৈছিল, আৰু পৰি থকা ঠাইৰ পৰা তুলি আনি তাক হস্পিটেলত এডমিট কৰাইছে। মই নিজেই তাক লগ কৰিব গৈছোঁ, চিকিৎসাৰ কাৰণে প্ৰয়োজনীয় পইচা যিখিনি পাৰিছোঁ মই তাৰ হাতত দি আহিছোঁ। ভগৱানৰ ওচৰত মই প্ৰাৰ্থনা কৰিছোঁ। তাৰপিছত এনেকুৱা এটা কথা ক'লে আমাৰ জানো ভাল লাগিব কওক। এইয়া আপোনাৰ কথাৰ পৰা প্ৰমাণ হ'লেই নহয় যে আপোনাৰ ছোৱালীৰ কাৰণে সি মাৰ খাইছে, সেইটো কথা জল জল পটপটকে ওলাই পৰিলে। মোৰ কথাৰ পৰা কি জল জল পটপটকে ওলালে? আপোনাৰ গাত দুখ আছে কাৰণে আপুনি তাৰ কাৰণে ইমানখিনি কৰিছে, নহ'লে তাৰ কাৰণে ইমানখিনি কৰিবলৈ আপোনাৰ সি কিহৰ কিটো? সি মোৰ একো নহয়, সঁচা কথা। আপুনি চাগে নাজানে, সি মোৰ দোকানত পাচলি দিয়ে, গুণগুণৰ লগত একেলগে পঢ়ে। সদায় দেখি থকা ল'ৰা এটাৰ এনেকুৱা বিপদৰ সময়ত জানো আমি সহায় কৰিব নালাগে? আপোনাৰ ছোৱালীয়ে তাক বিপদত পেলাইছে। এই কথা আপুনি নিজেই কৈছে নে আপোনাক কোনোবাই লগাইছে? কোনে লগাব মোক? মই নিজে জনা কথা এটা কোনে লগাব লাগে মোক? মোৰ ছোৱালীৰ কাৰণে আপোনাৰ ল'ৰাক মাৰিছে বুলি আপুনি কিয় ভাবিছে বাৰু? নিজৰ ছোৱালীজনীৰ কথা জানো আপুনি নজনাকে আছে? আপোনাৰ ছোৱালীয়ে দহটাৰ লগত লেটি পেটি কৰি থাকিব আৰু মোৰ অপৰা অজলা ল'ৰাটোক মানুহে ভৰিয়াই ভৰিয়াই মাৰিব, তাৰ যদি কিবা এটা হ'বলৈ হয় নহয়, মই কিন্তু আপোনাৰ ছোৱালীক সোধাই নেৰো, কৈ দিলোঁ কিন্তু। তেনেকুৱা যদি একো হ'ব নালাগে,
তার চিকিৎসার সমস্ত খরচ বহন করে তাক ভাল করে ঘরে ঘুরাই আন পয়সা পাতি খরচ করব নয় ডাক্তার একটা মুখখন চা ভাল করে নিদিয়ে নয় আমি কি পয়সা পাতি খরচ করবো পো সে কথা দেখুন জানে আর থাকলেও খরচ নকর আর এবার আমার যাতে আপনার ছালিয়ে মূল লড়ার লগ নলয় মানে কিন্তু ওয়ানি কই দিল হলে কই দিছু হ্যালো কোয়া মোর কিবা ভয় লাগি আছে কিবা না জানো মুঠতে ভয় লাগি আছে আরে ভয় কিয় খোয়া হে বিন্দাস থাকা না মই কেনে বিন্দাস আছো ভাই আর ভয় কইব লাগে কিবা কথা আছে জানো তুমি কোয়াছুন এ কো লড়া কোট পড়ি মরি গল কোনো পাত্তাই না পাবো সেব কথা মই সব বুঝি পাইছো কিন্তু না জানো এনি টাইম মোর হেবুরে মাইন্ড লাগি আছে আর কি করি মই বুঝি পোৱা নাই আনকি মা পাপাই মোর ভয় করার কথা গম পাই গছে এটা কথা এবলা একো নকৰিব নিজে কথা কামত নিজে বিপদসপাই নলবা কিন্তু কেনেবাকে ধরা পড়ব লাগিলে তুমিতো ফসিবাই লগতে মও ফসিব আর এটা কথা মোর ফ্যামিলি আছে কিন্তু তুমি এটা কাম করা নহলে কি ঘরপরা তুমি দুদিনমান আঁতৰি থাকা মানে তুমি এটা কাম করা দুদিনমানৰ কাৰণে তুমি অলপ ঘরপরা আঁতৰি থাকা তোমার লগরকিটার লগত তুমি শিলংলৈ যোৱা তোমার মনটো ভাল লাগিব আর টেনশন বিলাকৰপৰা তুমি আঁতৰি থাকিবা আর ঘরের ভিতরতে যদি তুমি সোমাই থাকা এই কথাবিলাকে তোমার টেনশনটা আরো বড় হবে তুমি আজেই যাওয়া সোমালে আপনি ঠিকই কৈছে দিয়ক চাও কার লগত যাব পাৰো বাৰু মই এটা কাম করো মই তোমার পাছত খবর লৈ আছো কুইনৰ মাইণ্ডটো অফ হৈ আছে তাইক লৈ ওলাই যাওঁ নেকি তাইৰ লগত গ'লেও ফ্ৰী হ'ব নোৱাৰিম আৰু মাইণ্ডটো ফ্ৰেছ হ'বলৈ হ'লে মই অকলে যাব লাগিব নিজৰ মতে থাকিবলৈ পাব লাগিব সুন্দৰীক মই এটা কথা ভাবছো কি কথা আমাৰো নাই অধিৰথৰো নাই সেই বুলি তো বিনা চিকিৎসাত চলি তোক মৰবা দিবা নৰা অ তাকে হেন হেন ভাল চলি এটাক চাই চাই মাৰবা পাৰিনা কিবা এটা ব্যৱস্থা কৰবা লাগে সেইটোৱে তো কথা এইটো কথা যেতিয়া তুহুং বুজি পাইছা মই ভাবো তুহুং মোৰ কথাটো মানি ল'বি কি কচোন ক কি কবা খুজছা তাই কি কব বিচাৰিছে মই ভালকে বুজি পাইছো কি ৰাইজে নখ জোকাৰিলে নয় বয় সবে আমি মিলি যদি দুটকা চাৰি টকা তাৰ চিকিৎসাৰ কাৰণে দিব পাৰো কথাটো ভাল হব সেইটোৱে মই কবা খুজিছো বুজি পাইছা কাই কি দিবা পাৰা দিবি আমি একদিন গতে গতাই মিলি দি থৈ আহি তাক চাইও আইভা পাৰি তাকেতো মোৰ হাতত ঘৰত কেইটাকামান জমে থোৱা আছে চলিটোক লগি মোৰ বৰ বেয়া লাগে অ এনে হলি মই সেই এটা কাম কৰিম গতে কেইটা এদিন লগ হৈ আলোচনা কৰি দি আহি ঠিকে তই মোৰ মনৰ কথাটোকে কৈছ মোৰ ওচৰত দুশ টকা এটা আছে এইটো ৰাখি থওঁ নেকি আজি নালাগে আমি একদিন লগ হৈ গতে গতাই দিবা যাম যো হ'ব যাম যো বজাৰ হ'ল কি হৈছে মোৰা কি হৈছে কি হৈছে মই কেনেকে জানিম তুমিহে জানিবা তোমাৰ যে কিবা এটা হৈছে সেইটো মই ভালকে গম পাইছো আমি শুদ্ধ মনেৰে শুদ্ধ কাম কৰিছো বুলি ভাবিছো কিন্তু মানুহবোৰে যে তেনেকে ভবা নাই জানো মানে কি কৈছে মানুহে মানুহৰ দুখত দুখ দি কিমান ভাল পায় মই নাজানো মা